এতিয়া পাইছে 11:30 আৰু মই মানে বাবাক লৈ পিনে এইটো ওচৰতে শিঙিমাৰীত যাব ওলাইছোঁ মানে কি আল্ট্ৰাচাউণ্ড কৰিবৰ কাৰণে আৰু তো ডক্টৰে আল্ট্ৰাচাউণ্ড লিখি দিছিলে তাকে আৰু বাবাৰ মানে বহুত বিষ হৈ আছে এক চাইড আৰু কমৰটোত বহুত বিষ হৈ আছে তাকে মই লৈ যাওঁ আৰু আগবি থাকিব মাইল টকা আৰু এওঁতো আজি আহিব সন্ধিয়া আহিব আৰু ইভিনিং আহিব আৰু তাৰপিছত ভাবিছোঁ মই লৈ যাওঁ ঠিক আছে ভিডিঅ'টো আৰম্ভণি কৰিছোঁ চাই থাকিব কি কৰোঁ কি নকৰোঁ আৰু আপোনালোকৰ ভিডিঅ'বোৰ চাই কিন্তু একো লাইক কমেণ্ট নামাৰে আৰু ছাবস্ক্ৰাইব নকৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব আৰু কাষতে থকা বেল আইকনটো প্লিজ প্ৰেছ কৰি দিব যাতে নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে সহজতে পাই থাকে আৰু ফেচবুকত চোৱাসকলে প্লিজ মোৰ পেজটো ফ'ল' কৰি দিব প্লিজ কমেণ্ট এটা দিব কেনেকুৱা পাইছে ভিডিঅ'বিলাক চাই ভাল বেয়া কিবা এটা কমেণ্ট দিলে ভাল লাগে বহুত মই ভাল ভাল ভিডিঅ' দিবৰ কাৰণে মই অলপমান উৎসাহিত হওঁ আৰু প্লিজ অলপমান ছাপোৰ্ট কৰক আৰু ভিডিঅ'বোৰ সম্পূৰ্ণ চাব সেইটোৱে মই ৰিকুৱেষ্ট কৰিছোঁ আপোনাক প্লিজ মানে ভিডিঅ'বিলাক সম্পূৰ্ণকৈ চাব আৰু একদম স্কিপ নকৰিব বহুত কষ্ট কৰি ভিডিঅ'বোৰ কৰি থাকোঁ কিছুমানটো এনেই যি টি ভিডিঅ' দি থাকে তথাপি ইমান ভিউজ আমি ইমানখিনি কৰি পিনেও মানে ভিউজটো নাহে আপোনালোকে চাই কিন্তু কমেণ্ট চমেণ্ট নামাৰে সেইটো আৰু বৰ বেয়া লাগে প্লিজ চাই থাকিব আৰু এতিয়া যাব ৰেডি হৈ থাকোঁ বাই বাই আৰু এইপিনে বাবাই আগবাঢ়ি পেলাই গাড়ীত উঠিব গৈ আছোঁ আমি ই ৰিক্সাত যাম ইয়াৰ পৰা দমদমলৈকে আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আহিছোঁ বাইদেউজনী দেৰি হ'ব বোলে আহোঁতে 12:30 বাজিব আৰু তাৰপিছত ভাঙঘৰৰ পৰা আহে এতিয়া আৰু বহি আছোঁ কোনো নাই আমি আগতীয়াকৈ আহি পালোঁ লৰালৰিকৈ আহিছোঁ আজি মাতিব পাহৰি গৈছোঁ তাই খেলি আছে ফাইনেল লগত কিবা হৈছে কান্দেই নেকি কিবা কৰে একবাৰ ফোন কৰি সুধিব লাগিব আৰু 12:30 হৈ গ'ল কেটলি আহিয়ে পোৱা নাই আৰু ভিনদেউ আহিছে আৰু ভিডিঅ' বনাই আছোঁ আজি ভিনদেউ দিব আৰু বাবাৰ আল্ট্ৰাচাউণ্ড হৈ গ'ল এতিয়া ৰিপৰ্টটো লৈ ল'লোঁ আৰু এতিয়া বাবাক কিবা খাব দিছোঁ কাৰণ ৰাতিপুৱা সুদা লাল চাহ আৰু বিস্কুটে খাই আহিছিল আৰু এতিয়া আমি খাই মেলি ঘৰত যাই আছোঁ আহি পিনে আৰু ভাত পানী খোৱা নাই আৰু ভাত খোৱা নহ'ল মানে কি যাতে এনেকৈ পৰঠা আজি খালোঁ আৰু খাব মন নহ'ল আৰু তাৰপিছত আৰু ৰিপৰ্টটো ওলাইছে মানে কি অলপমান পাথৰ হোৱা যেন লাগিছে কালি ডক্তৰক দেখাই কি কয় আৰু গম পোৱা যাব আৰু আলভি কোন আহি আছে আব্বা আহি আছে ন হেপী আৰু তাই মোক একবাৰো মনত কৰা নাই ন তুমি মোক বিচৰা নাই ন আজি বিচাৰিছা কেনেকৈ কেনেকৈ আম্মা এনেকৈ বিচাৰিছে বোলে নাই অলপো বোলে আমনি কৰা নাই আৰু বঢ়িয়াকৈ আছে মালেও থাকে ধুনীয়াকৈ থাকে আছোঁ নে বহি এতিয়া সন্ধিয়া টাইমত কি কৰিম আৰু ঠিক আছে ভিডিঅ'টো যদি কণ্টিনিউ কৰিব পাৰোঁ কৰিম আৰু ঠিক আছে হেল্ল' এভৰিৱান এতিয়া হ'ল সন্ধিয়া আৰু সন্ধিয়া আমাৰতো নাস্তাটো লাগিবই সেই এতিয়া পাতলা পিঠা ধনিয়া দি পিনে এনেকৈ বনাই আছোঁ এয়া পাতলা পিঠা মানে গুড়াত মানে ধনিয়া ছিটাই দিছোঁ তাৰপিছত এনেকৈ পাতলা পিঠা বনাই লৈছোঁ আৰু কেনেকুৱা হৈছে ক'ব দেই তাৰপিছত আৰু মই আকৌ পাতলা পিঠাটো খাই বিৰাট ভাল পাওঁ গাখীৰ দিয়া চাহৰ লগত এনেকৈ পাতলা পিঠা আৰু সেই আৰু বাবা মাৰ আৰু আলবিৰ কাৰণে মই বনাই আছোঁ এইপিনে হৈ গৈছে আৰু এইপিনে বাবাৰ কাৰণে লাল চাহ আৰু আলবি আৰু মাৰ কাৰণে গাখীৰ দিয়া চাহ ভাল পাওঁ দেই হাঁহ মুৰ্গী চাফা কৰি মই কৈছোঁ এতিয়া নাখাওঁ দেৰিকৈ খাম মায়ে মোক খাবই লাগে আৰু অশান্তি পাইছোঁ বোলে হাঁহিতে লৈ খেদি মেইন পাকঘৰৰ আকৰ্ষণ এইটো হাঁহৰ মাংস বনাই আছে এইবিলাক চব ৰেচিপি মই নেক্সট ভিডিঅ'ত আৰু এয়া ভাত বনাই আছোঁ মাংস বনাই আছোঁ এয়া একদম মাংস বনোৱাত মানে আজি সোমাই দিছোঁ আৰু মাংস বনাবলৈ আগৰ পৰা কৈ আছিলোঁ কথা কওঁতে এইটো বোলে মই বনাম হাঁহৰ মাংস ঠিক আছে মই গোটেই যোগাৰ কৰি দিছোঁ
এওঁ বনাই আছে আৰু এইটো হাঁহৰ মাংসৰ ৰেচিপিটো মই নেক্সট ভিডিঅ' দিম আপোনালোকে চাব মানে আমিও কৈছিলোঁ কি এতিয়া নাখাওঁ চবে থাকিলে ভাল লাগে হাঁহ বস্তুটো একেলগে খালে ভাল লাগে মায়ে কৈছোঁ নালাগে দে এইটো আমি এতিয়া খাওঁ আৰু এটা আছে মানে সেইটো মানে আমাৰ তাই আহিলে ৰিচামনি আহিলে খাম আৰু একেলগে সেইটো সৰু আছিল সেইকাৰণে আৰু এইপিনে তেওঁ বনাই আছে এইপিনে মই বনাই আছোঁ Few moments later. আৰু এইপিনে হাঁহৰ মাংস ৰেডি আৰু এইটো ভিডিঅ' মই নেক্সট ব্লগত দি আছোঁ হাঁহৰ মাংসৰ ৰেচিপিৰ ব্লগটো আপোনালোকে চাব আৰু মোক প্লিজ ছাপোৰ্ট কৰি যাব আৰু শেষলৈ ভিডিঅ'বোৰ চাব আৰু যদি নতুনকৈ মোৰ চেনেলত আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব আৰু যিসকলে মোৰ ফেচবুকত চাইছে প্লিজ ফ'ল' কৰি যাব আৰু এয়া আজি আমাৰ ৰাতিৰ সাজ আৰু ঠিক আছে নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ আহিম আজিলৈ বাই বাই বাই